কোটি টকা পৰিল পানীত। ৰিটেনৰ ছয় তাৰকা পৰিছে বাদ। অৰ্ধাংশ শেষ হৈছে এই ছিজনৰ আই পি এল। আই পি এলৰ আৰম্ভণিতে অৰ্থাৎ নিলামৰ আগেয়ে প্ৰতিটো দলে ৰিটেইন কৰি ৰাখে বহু খেলুৱৈক। পূৰ্বৰ দৰে এইবাৰো নাছিল তাৰ ব্যতিক্ৰম। ইচ্ছানুযায়ী সকলো দলে এইবাৰো ৰিটেইন কৰি ৰাখিছিল বহু খেলুৱৈক, কিন্তু এইবছৰ যেন ৰিটেইনত লাগিল য'ত। ৰিটেইনৰ নামত খৰচ কৰা কোটি কোটি টকা যেন অথলে গৈছে প্ৰতিটো দলৰ। আজি উল্লেখ কৰিব বিচাৰিছোঁ ছয়গৰাকী ৰিটেইনাৰ ক্ৰিকেটাৰৰ কথা। য়শস্বী জয়ছোৱাল, এই বৰ্ষৰ মেগা নিলামৰ পূৰ্বে ৰাজস্থান ৰয়েলছে 4 কোটি টকাৰ বিনিময়ত ধৰি ৰাখিছিল য়শস্বী জয়ছোৱালক। বিস্তৰ সম্ভাৱনা থকা স্বত্তেও এই তৰুণ অপেনাৰজনে দলক দিব পৰা নাই নিৰ্ভৰতা, যাৰ বাবে এই ছিজনৰ 3খন মেচ খেলিয়েই ব্যৰ্থ থাকিবলগীয়া হয় অপেনাৰজন। জয়ছোৱালে এই 3খন মেচত ৰাজস্থানক দিয়া ৰানৰ অৱদান মাত্ৰ 25। আব্দুল জামাত, ছানৰাইজাৰ্ছ হায়দৰাবাদে কেন উইলিয়ামছনৰ সমান্তৰালভাৱে 4 কোটি টকাৰ বিনিময়ত ৰিটেইন কৰি ৰাখিছিল জম্মু কাশ্মীৰৰ দুজন তৰুণ ক্ৰিকেটাৰক, নাম আব্দুল ছামাদ আৰু উমৰাণ মালিক। কিন্তু হায়দৰাবাদক যেন সন্তুষ্ট কৰিব পৰা নাই ছামাদে, যাৰ বাবে মাত্ৰ 2খন মেচ খেলিয়েই মূৰত হাত দি দৰ্শকৰ শাৰীত বহি থাকিব লগা পৰিস্থিতি হ'ল ছামাদৰ। ছামাদে দলৰ হৈ 2খন মেচত মাত্ৰ 4 ৰাণৰ বৰঙণি আগবঢ়ায়। এনৰিছ নৰ্জে, বৰ্তমান পাঞ্জাব কিংছৰ তথা পূৰ্বৰ দিল্লী কেপিটেলছৰ খেলুৱৈ কাগিজৰ আৱাদক আঁতৰাই দিল্লীয়ে 6 কোটি টকাৰে ধৰি ৰাখিছে এনৰিছক। কিন্তু দিল্লীৰ 6 কোটি যেন অথলে গ'ল, হোৱামতে ফল দিব পৰা নাই এনৰিছে, যাৰ বাবে এই ছিজনত মাত্ৰ 1খন মেচ খেলিয়েই দৰ্শকৰ শাৰীত বহিল এনৰিছ। এনৰিছে প্ৰথম মেচখনতেই 2 অভাৰ 2টা বলত 35 ৰাণ ব্যয়েৰে 1টা উইকেট দখল কৰিবলৈ সক্ষম নোহোৱাত দলৰ পৰা বাদ পৰি থাকিবলগীয়া হয়। মইন আলী, চেন্নাই ছুপাৰ কিংছৰ 8 কোটি টকীয়া খেলুৱৈ মইন আলী। নিলামৰ পূৰ্বেই ধৰি ৰখা বিস্ফোৰক বেটছমেন মইন আলীয়ে এই পৰ্যন্ত দলক দিব পৰা নাই ভাল প্ৰদৰ্শন। 5খন মেচত মাত্ৰ 87 ৰাণ কৰিবলৈ সক্ষম হোৱা মইনক লৈ চিন্তিত চেন্নাই দল, যাৰ বাবে বাকী মেচসমূহৰ পৰা অব্যাহতি দিবলৈ বাধ্য হ'ল চেন্নাইয়ে। ভেংকটেশ আয়াৰ, ইনষ্টাগ্ৰামত কমেণ্ট বিতৰ্কেৰে সাঙুৰ খোৱা কলকাতা নাইট ৰাইডাৰ্ছৰ 8 কোটি টকীয়া খেলুৱৈ ভেংকটেশ আয়াৰ। 9খন মেচত কলকাতা দলক বৰঙণি দিছে মাত্ৰ 132 ৰাণৰ, যাৰ বাবে অসন্তুষ্টি প্ৰকাশ কৰি 10খন মেচৰ পৰা বঞ্চিত হৈ ৰ'ল ক্ৰিকেটাৰজন। বৰুণ চক্ৰৱৰ্তী, কলকাতা নাইট ৰাইডাৰ্ছৰ আন এজন খেলুৱৈ বৰুণ চক্ৰৱৰ্তী, 8খন মেচত উইকেট মাত্ৰ 4টা আৰু ব্যয় কৰা ৰাণৰ সংখ্যা প্ৰতি অভাৰত 9। বৰুণৰ এই প্ৰদৰ্শনে যেন ব্যথিত কৰি তুলিছে কলকাতাক, যাৰ বাবে শেষৰ 2খন মেচত দৰ্শকৰ ৰূপত দেখা গ'ল বৰুণক। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।